অসমৰ দুটাকৈ টেলিভিশ্যন চেনেল বয়কটৰ দিশে উমৈহতীয়া বিৰোধী। যোৱা 26 অক্টোবৰত অনুষ্ঠিত বিৰোধীৰ উমৈহতীয়া বৈঠকত এই সন্দৰ্ভত ব্যাপক আলোচনা কৰা হৈছে। দুটা টিভিৰ নাম এতিয়ালৈকে গম পোৱা নাই যদিও দুটা চেনেলৰ নাম দুটাকৈ টিভি চেনেল সম্পূৰ্ণৰূপে বৰ্জন কৰাৰ সম্পৰ্কত আলোচনা চলিছে। যিকোনো মুহূৰ্ততে চেনেল দুটাক আনুষ্ঠানিকভাৱে বয়কট ঘোষণাৰ সম্ভাৱনা আছে বিৰোধী ঐক্য মঞ্চৰ। আমাৰ হাতলৈ আহি পৰা তথ্য অনুসৰি চেনেল দুটাৰ টক শ্ব'লৈ বিৰোধীৰ কোনো সদস্য যাব নোৱাৰিব, কোনো সংবাদমেললৈ সেই নিৰ্দিষ্ট চেনেল দুটাৰ সাংবাদিকক আমন্ত্ৰণ জনোৱা নহয়। সৰ্বশেষ সিদ্ধান্ত লোৱাৰ কৰ্তৃত্ব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক অৰ্পণ কৰিছে বিৰোধী ঐক্য মঞ্চই। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। অসমৰ সাংবাদিক জগত, সামাজিক জীৱন জগত আৰু ৰাজনৈতিক ক্ষেত্ৰখনৰ দুটা সাপেক্ষে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। অসমৰ দুটাকৈ টিভি চেনেল বয়কটৰ দিশে উমৈহতীয়া বিৰোধী। যোৱা 26 অক্টোবৰত এই সিদ্ধান্ত প্ৰায় গ্ৰহণ কৰা হৈছে, উমৈহতীয়াভাৱে আলোচনা কৰা হৈছিল আৰু এই সন্দৰ্ভত ব্যাপকভাৱে চৰ্চা চলিছিল। দুটাকৈ টিভি চেনেল সম্পূৰ্ণৰূপে বৰ্জন সম্পৰ্কে আলোচনা কৰিছিল বৈঠকত আৰু যিকোনো মুহূৰ্ততে চেনেল দুটাক আনুষ্ঠানিকভাৱে বয়কট ঘোষণাৰ সম্ভাৱনা আছে। চেনেল দুটাৰ টক শ্ব'লৈ বিৰোধীৰ কোনো সদস্য নাযায়, কোনো সংবাদমেললৈ সেই নিৰ্দিষ্ট চেনেল দুটাৰ সাংবাদিকক আমন্ত্ৰণ কৰা নহয় আৰু সকলো সিদ্ধান্ত, সৰ্বশেষ সিদ্ধান্ত লোৱাৰ কৰ্তৃত্ব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক অৰ্পণ কৰিছে বিৰোধী ঐক্য মঞ্চৰ।